নমস্কাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল এই ভিডিঅ'টোৰ জৰিয়তে এটি অতি গুৰুত্বপূৰ্ণ বিদ্যালয় তথা শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এই ৰিলেটেড এই কথা ক'বৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আমি জানো যে কি অসম চৰকাৰৰ শিক্ষা বিভাগে এই অসমৰ বিদ্যালয়সমূহৰ গুণগত মান উন্নত কৰাৰ উদ্দেশ্যে গুণোস্তৱ মানে পাতিছিল আৰু তাৰ জৰিয়তে বিভিন্ন সমস্যা সমাধান কৰিবৰ কাৰণে চেষ্টা গ্ৰহণ কৰিছিল দুবাৰ গুণোৎসৱ অনুষ্ঠিত হ'ল কিন্তু পৰৱৰ্তী পৰ্যায়ত ক'ভিডৰ কাৰণে এই গুণোৎসৱ পাতিব পৰা নহ'ল এতিয়া অসম চৰকাৰৰ শিক্ষা বিভাগে নতুনকৈ সিদ্ধান্ত গ্ৰহণ কৰিছে যে কি দুহেজাৰ বাইছ চনৰ ফেব্ৰুৱাৰী বা মাৰ্চ মাহত কি কৰা হ'ব গুণোৎসৱ অনুষ্ঠিত কৰা হ'ব আৰু বিদ্যালয়সমূহৰ গুণগত মানটো উন্নত কেনেকুৱা ধৰণৰ আছে তাক মূল্যায়ন কৰা হ'ব গুণোৎসৱ আমি আকৌ সকলোৱে জানো দুটা দুই ধৰণে হৈছিল স্বমূল্যায়ন আৰু বহিঃমূল্যায়ন এই দুই প্ৰকাৰে হৈছিল এতিয়াও যিহেতু গাইডলাইন ওলোৱা নাই আগৰ গাইডলাইনখন যদি আমি ধৰি লওঁ তেনেকুৱা ধৰণে এই মূল্যায়ন হ'ব গতিকে আমি যিহেতু ইতিমধ্যে ঘোষণা কৰা হৈছে গুণোৎসৱ অনুষ্ঠিত কৰা হ'ব গতিকে আমি আনুষাংগিক যিবিলাক কাম আছে এই কামবিলাক এতিয়াৰ পৰা আগুৱাই লোৱাটো উচিত লৈ যোৱাটো উচিত হ'ব আৰু ছাত্ৰ ছাত্ৰীসকলক কেনেধৰণে প্ৰস্তুত কৰিব লাগে বিদ্যালয়ৰ যিবিলাক ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্টাৰ আছে কেনেধৰণে মেইনটেইন কৰিব লাগে সেইখিনি কৰাটো অতি জৰুৰী হ'ব মাত্ৰ কথাটো হ'ল এই দুহেজাৰ বাইছ চনৰ ফেব্ৰুৱাৰী বা মাৰ্চ মাহত গুণোৎসৱ অনু গুণোৎসৱ অনুষ্ঠিত হ'ব আৰু প্ৰত্যেকখন বিদ্যালয়তে এই যিহেতু গুণোৎসৱ অনুষ্ঠিত হ'ব প্ৰত্যেকজন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিব লাগিব আজিলৈকে ভিডিঅ'টো মানে ধন্যবাদ